নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ নাৰিকল বৰফি। আহকচোন ঘৰতে নাৰিকল বৰফি হোটেলৰ দৰে কেনেকৈ বনাইনো চাওঁ। আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। লগতে বেল আইকনটো দবাই দিব, আহিবলগীয়া নতুন নতুন ভিডিঅ' পাব। আৰু ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। নমস্কাৰ বন্ধুসকল, আজি বনাব ওলাইছোঁ নাৰিকল বৰফি। নাৰিকল বৰফি বনাবলৈ প্ৰথমে দুটা নাৰিকল ল'লোঁ। এতিয়া চেনি লৈছোঁ 1 পোৱামান, গাখীৰ লৈছোঁ আধা কাপ, ঘি লৈছোঁ, ড্ৰাই ফ্ৰুট লৈছোঁ, আলমণ্ড আৰু খিচমিচ লৈছোঁ, ইলাইচি দুটা লৈছোঁ। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে দুটা নাৰিকল ল'লোঁ, নাৰিকলকেইটা ফালি ল'লোঁ। ফালি লৈ কাঁহী এখনত এতিয়া ৰুকনি দি ৰুকি ল'ম নাৰিকলকেইটা মিহিকৈ। এনেকৈ লাহে লাহেকৈ ৰুকি লোৱা হ'ব। দুটা নাৰিকলো এতিয়া মিহি হ'ব লাগে। নাৰিকলকেইটা ৰুকিলে ধুনীয়াকৈ মিহিকৈ ৰুকি লোৱা হ'ল। দুইটা নাৰিকলো আধা কিলোমান নাৰিকল ওলাইছে। এতিয়া গেছটো অন কৰিলোঁ। কেৰাহীটো গৰম হোৱাৰ পাছত 2 স্পুন ঘি দিছোঁ। ঘি দি ভাজি লোৱা হ'ব নাৰিকলত। কম পৰিমাণে দিছোঁ ঘি। নাৰিকলত অইল থাকে, কম পৰিমাণে দি 5-7 মিনিটমান ভালদৰে ভাজি লোৱা হ'ব। নাৰিকলত পানী থাকে, পানীখিনি ভালকৈ শুকাই গ'লে এতিয়া বন্ধ কৰি দিয়া হ'ব। এনেকৈ লাহে লাহেকৈ লৰাই থকা হ'ব। 5-7 মিনিটমান হোৱাৰ পাছত পানীখিনি নোহোৱা হ'লে গেছটো বন্ধ কৰি দিয়া হ'ব। এতিয়া চাইছোঁ ধুনীয়াকৈ ভাজা হৈছে, পানীৰ পৰিমাণ নোহোৱা হৈছে। এতিয়া বন্ধ কৰি দিলোঁ গেছটো। অলপ সময় ঠাণ্ডা হোৱাৰ পিছত কাঁহী এখনত উলিয়াই লোৱা হ'ব। এতিয়া কাঁহী এখনত উলিয়াই লৈছোঁ। আধা কিলোমান ওলাইছে নাৰিকল গুড়ি। এতিয়া কাঁহী এখনত ঠাণ্ডা হ'ব ৰাখি দিলোঁ। এতিয়া ধুনীয়া হৈছে ভাজা। এতিয়া গেছটো অন কৰি চেনি চিৰাপখিনি বনাই ল'ম। আধা কিলো নাৰিকলত আধা কিলো চেনি দিব লাগে। এনেকৈ 2 গিলাচ দিছোঁ, আধা কিলো চেনি। নাৰিকলটো দুটা নাৰিকলত আধা কিলোমান ওলাইছে। এতিয়া চেনি দিছোঁ, পানী দিছোঁ, আধা লিটাৰমান দিছোঁ বৰাবৰ। পানী দি এতিয়া ভালদৰে গলাই ল'ম। গাখীৰ দিছোঁ, এতিয়া চেনি চিৰাপখিনি চাফা কৰিব পাৰে। এনেকৈ ভালদৰে গলাই লোৱাৰ পিছত লাহে লাহেকৈ লৰাই ধুনীয়াকৈ চেনিখিনি গলাই লোৱা হ'ব। গলাই লোৱাৰ পিছত চেনিৰ পৰা ময়লাখিনি কাটি লোৱা হ'ব। এতিয়া ফুটিব ধৰিছে, পানী অলপ দি দিছোঁ যাতে ময়লাখিনি ছাইডত হৈ যায়। এতিয়া ময়লাখিনি ছাইডত হোৱাৰ পাছত এনেকৈ ভালদৰে চাফা কৰি ল'লোঁ। চেনিৰ পৰা ময়লা ওলোৱা এতিয়া এনেকৈ ধুনীয়াকৈ চাফা কৰি লোৱা হ'ল। এতিয়া ইলাইচি দুটা লৈছিলোঁ, ভালদৰে গুড়ি কৰি ল'লোঁ। গুড়ি কৰি লৈ গাখীৰ অলপ দি ইলাইচিকেইটা কেৰাহীত দি দিয়া হ'ল। গাখীৰ অলপ মিক্স কৰি এতিয়া চেনিখিনি ভালদৰে বইল হ'ব দিম। বইল হোৱাৰ পিছত এতিয়া চেক কৰি আছোঁ। হাতত লাগি ধৰিব লাগিব, চেনিখিনি ডাঠ হ'ব লাগে। বৰফি বনালে ডাঠ হ'লে তেতিয়া বৰফিৰ কাৰণে পাৰফেক্ট হ'ব। এতিয়া গেছটো অফ কৰি দিলোঁ। অফ কৰি চেনিখিনি নাৰিকল দি দিয়া হ'ব। এতিয়া নাৰিকলখিনি দি দিলোঁ। এতিয়া নাৰিকল দিয়াৰ পিছত এতিয়া লাহে লাহেকৈ লৰাই দিছোঁ। ভালদৰে মিক্স কৰি ল'ম। এতিয়া বেটাৰখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এনেকৈ মিক্স কৰাৰ পিছত গাখীৰ দি দিয়া হ'ব। গাখীৰ দিলে বেছি ভাল হয় খাবলৈ। এতিয়া আধা কাপ গাখীৰ দিছোঁ। গাখীৰ দিয়াৰ পিছত আকৌ বইল কৰি ল'ম 4 মিনিটমান। গাখীৰৰ পৰা পানী থাকে, পানীখিনি শুকাই ল'ম। এতিয়া গেছটো অন কৰি এতিয়া বইল কৰি ল'ম আকৌ 4 মিনিটমান শুকাই যোৱাকৈ। পানীখিনি শুকাই গ'লে তেতিয়া বেটাৰখিনি ৰেডি হ'ব। এতিয়া চেক কৰিছোঁ, হাতত বহুত জোৰত লাগি ধৰিব লাগে। এতিয়া এনেকৈ বেটাৰখিনি পানী শুকাই যাব লাগে। এতিয়া গেছটো অফ কৰি দিলোঁ। এতিয়া অলপ সময় লৰাই থাকিম। ঠাণ্ডা হোৱাৰ পিছত উলিয়াই লোৱা হ'ব বেটাৰখিনি। এতিয়া ড্ৰাই ফ্ৰুট এটা কাটি লওঁ।
কিচমিচ আছে, আলমণ্ড লৈছোঁ, সৰু সৰুকৈ কাটি ল'লোঁ পাতলা পাতলাকৈ। এতিয়া বেটাৰখিনি দি দিলোঁ, নাৰিকলৰ বেটাৰ দিয়াৰ পিছত ভালদৰে মিক্স কৰি দিলোঁ। মিক্স কৰাৰ পিছত অলপ ঠাণ্ডা হোৱাৰ পিছত ওলাই লোৱা হ'ব। এতিয়া টাইলছৰ টুকুৰা এটাত উলিয়াম। যেতিয়া তেল অলপ সানি লৈছোঁ, সেইটো প্লেটৰো ওলাব পাৰে টাইলছৰ টুকুৰাত নাথাকিলে। এতিয়া উলিয়াই লোৱা হ'ল, ঠাণ্ডা হ'ল 4 মিনিটমান হোৱাৰ পিছত। ঠাণ্ডা হোৱাৰ গোট বান্ধাৰ পিছত উলিয়াই লৈছোঁ। গোটেইখিনি উলিয়াই লৈ হাতেৰে মিলাই লোৱা হ'ব। বৰফিৰ শ্বেপ দিম। এতিয়া হাতেৰে মিক্স কৰি ল'ম ভালদৰে। এনেকৈ দবাই হাতেৰে ভালদৰে বৰফিৰ শ্বেপ দিম। ওপৰৰ পৰা দবাই দবাই ছাইডটো ধুনীয়াকৈ মিলাই ল'ম। এনেকৈ লাহে লাহেকৈ ধুনীয়াকৈ মিলাই লৈছোঁ। 4টা কণা মিলাই ল'লোঁ। মিলাই লৈ এতিয়া বেলন দি ছাইডত ধুনীয়াকৈ হাতেৰে ওপৰৰ পৰা দবাই দিছোঁ যাতে বহলি নাযায়। এনেকৈ ধুনীয়াকৈ মিলাই ল'লোঁ। 4টা কণা বৰাবৰকৈ মিলাইছোঁ। মিলাই লোৱাৰ পিছত বেলি দিয়া হ'ব। বেলন দি ধুনীয়া হয় বেলি দিলে দেখিবলৈ। সমানকৈ বেলি দিব লাগে লাহে লাহেকৈ ওপৰৰ পৰা। বেলি দিয়াৰ পিছত এনেকৈ টানি দিছোঁ, ধুনীয়া হয়। এতিয়া কাটি লোৱা হ'ব। প্ৰথমে ছাইডকেইটা কাটি দিছোঁ। ছাইডকেইটা গুৰি গুৰি থাকে। কটাৰ পিছত এতিয়া দীঘল দীঘলকৈ কাটি লোৱা হ'ল। এনেকৈ সমানকৈ দীঘল দীঘলকৈ কাটি লোৱা হ'ল গোটেইকেইটা। ডিজাইন দিয়া নাই, দীঘল দীঘলকৈ কাটিছোঁ। এতিয়া আকৌ 4কোণীয়াকৈ কটা হ'ব। আকৌ এনেকৈ ৰোল পাৰা নিচিনাকৈ কাটিছোঁ। এনেকৈ কাটি লোৱা হ'ল গোটেইকেইটা। এতিয়া দেখাইছোঁ, বহুত ধুনীয়া হৈছে। এতিয়া উলিয়াই দেখাইছোঁ। দেখুৱাৰ পিছত এতিয়া প্লেটত উলিয়াই লোৱা হ'ব। এনেকৈ প্লেটত উলিয়াই ল'লোঁ। 2খন প্লেটত 2 ধৰণৰ বনালোঁ। আপোনালোকে এনেকৈ বনাই চাব, বহুত ধুনীয়া লাগে। নমস্কাৰ বন্ধুসকল, আজি বনাইছিলোঁ নাৰিকলৰ বৰফি। 2 ধৰণে বনালোঁ। এতিয়া দেখাই চাওঁ। এটা ড্ৰাই ফ্ৰুট আৰু গাখীৰ দিছিলোঁ, বহুত ধুনীয়া হৈছে। অলপ খাই চাওঁ, বহুত ধুনীয়া হৈছে। আপোনালোকে এনেকৈ বনাই খাব, বহুত ধুনীয়া লাগে। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব। আহিবলগীয়া নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। আৰু নতুনকৈ যোনে যোনে চাই আছা প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে। আজিলৈ আহিছোঁ, বাই বাই। নেক্সট ভিডিঅ'ত লগ পাম।